হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আপোনালোকক ঠাংগাৰগাঁও মানে তাতে মানে সাহিত্য সভা অনুষ্ঠিত হৈ আছে, তাতে আপোনালোকক এবাৰ লৈ যাওঁ। যোৱাকালিৰ পৰা আৰম্ভ হৈ আছে, মানে 20 ছেপ্টেম্বৰ আৰু 21 ছেপ্টেম্বৰ, এই মাত্ৰ দুইদিন মানে আছিল অনুষ্ঠিত। আজি শেষ মানে দিন। আজি আপোনালোকক তাতে অলপ ব্লগ বনাওঁ আৰু জেগাবিলাক দেখাওঁ, ঠাইবিলাক কেনেকুৱা হয় অৱস্থা, আৰু আপোনালোক ভিডিঅ'টো ইয়াৰলৈকে চাই থাকিব। তেতিয়াহ'লে ব'লক। আৰু গাই চৌখন হৈছে আলিয়া নামৰ গাঁৱৰ পাহাৰ, আৰু তাত বৰষুণ পৰা আৰম্ভ হৈয়ে গ'ল। গাইছ, আপোনালোকক ঠাংগাৰগাঁও খেলপথাৰলৈ লৈ গৈ আছোঁ, আৰু এইখনেই হৈছে মেইন ঠাংগাৰগাঁও চক। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব শেষলৈকে গাইছ। আৰু গাইছ, ফাইনেলি আহি পালোঁ আমাৰ স্থান, আৰু ইয়াৰ পৰাই ভিডিঅ' আৰম্ভ হ'ব। গাইছ চাই থাকিব। গাইছ আমি আহি পালোঁ বৰ্তমান, আৰু আপোনালোকক দেখাওঁ। আৰু গাইছ এই গেটটো চাওক, কমপ্লিট বাঁহৰে নিৰ্মিত, আৰু আমাৰ ৰাভা জনজাতিৰ লোকেই বনাইছে, আৰু খুব ধুনীয়া হৈছে গাইছ। আৰু ইয়াতে অহা প্ৰায়ভাগ মানুহে ফটো নুঠাকৈ থাকিব পৰাই নাই। তেতিয়াহ'লে গাইছ আৰু অলপমান আগলৈ ভিতৰলৈ যাওঁ বলক, না কি কোৱা গাইছ? মন্দিৰ নামটো কি? কি নাম হ'ল? জানমণি কথা শালবাৰীত। তোমাৰ নামটো? আচ্ছা, ধুনীয়া। আৰু গাছ সেইফালে এটা সমাধি ক্ষেত্ৰ আছে, সেইফালে যাওঁ প্ৰথমে। আৰু সব্যসাচী ৰাভাদেৱৰ ইয়াতে সমাধি ক্ষেত্ৰ আছে। ইমানখিনি নাজানো যদিও গাইছ, প্ৰথমতে এটা প্ৰণাম লোৱা উচিত। আৰু গাইছ এইটো চাওক, ধুনীয়া এটা ঘৰ খেৰৰ বনাই দিছে। বাহলক ওচৰত লৈ গৈ দেখাই আছোঁ গাইছ, আপোনালোক চাই থাকক কোনফালে। আৰু গাইছ ইয়াতে ইমান ডাঙৰ ডাঙৰ কি লিখা আছে, মানে আপোনালোকে চিনিব পাৰিছে কি জানি, মই নক'লেও হ'ব। আৰু গাইছ ইয়াতে বহুতো ডাঙৰ ডাঙৰ ব্যক্তি বহি আছে, যেনে আমাৰ অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগু, আৰু আমাৰ পলাশবাৰী সমষ্টিৰ শ্ৰীযুত হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া, আৰু আমাৰ মৰমৰ অসমীয়া চিনেমা জগতৰ অতি মৰমৰ বাদ্য অনন্যা কাশ্যপ, আৰু শেষত আমাৰ মৰমৰ বৰদুৱাৰ হলাগাঁও আঞ্চলিকৰ ৰাভা ছাত্ৰ সন্থা দাদাসকল আৰু বাইদেউসকলো বহি আছে। এইখিনি আৰু গাইছ, আৰু আগলৈ ভিডিঅ'টো লৈ যাছোঁ আপোনালোকক, আৰু ড্ৰোন চেটেৰে অলপমান আপোনালোকক মনোৰঞ্জন দেখাম, তো চাই থাকক ভিডিঅ'টো গাইছ। তো গাইছ পিছফালে ডাঙৰকৈ লিখা আছে আবাগ বাৰং, মানে ৰাভা ভাষাত লিখা আছে, আৰু আবাগ বাৰং মানে হ'ল মুকলি সভা বুলি কোৱা হয় গাইছ। আৰু গাইছ আপোনালোকক এটা কথা ক'বলৈ পাহৰিলোঁ, এই যে ড্ৰোন শ্বটটো দিছে মানে কৰিছে মানে এজন মোৰ বন্ধু মিণ্টুছ ব্লগ, তাৰ চেনেল আছে এটা, আৰু মই আপোনালোকক টাইটেলত দি দিম চেনেলটোৰ মানে লিংক ডিছক্ৰিপশ্যন। আপোনালোকে পাৰিলে সেই তাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'বোৰ চাব,
আর কব কোম কেনকা লাগছে তেতিয়ালে আপনার অল্প মনোরঞ্জন দি থাকো না কি কোয়া গাইস। আৰু আমাৰ ইয়াতে হেমাংগু ছাৰ আৰু অনন্য কাশ্যপ বাইদেউ কিবা কথা কোৱাত ব্যস্ত হৈ আছে। আৰু গাইজ ইয়াৰে মানে বাসিন্দা মৰ্মে ছাৰহঁতে আৰু পুৰা ধামাকা কৰিব, লোককৃষ্ট নৃত্য দিব, আৰু চাওঁ আহক কিমান ধামাকা কৰে গাইজ। ডক্টৰ ৰণজ পেগু ছাৰে মানে ইয়াৰ পৰা ওলাবৰ কাৰণে ওলালে, যাবলৈ ওলালে, আৰু লগতে হেমাংগু ছাৰে মানে আগবঢ়াব আহিল। তামোল এখন খালো মই আৰু এইবিলাক দোকানবিলাক দেখাব কেনেকুৱা কি কি আছে কি কি নাই আপোনালোকক দেখাম। আৰু গাছ ইয়াতে কোনোবাক যদি মণিহাৰী মানে কিবা কিবি যদি লাগে খাৰু চাৰু বা কিবা কিবি চব পাব, আৰু পুতলা চুতলা গাড়ী চব আছে গাছ। আর গাছ ইয়াতে বোম বোম পিস্তল আছে একদম, আমাক লাগে যদি শিকারের কারণে। আৰু গাইজ মানে তাত ফাটৰ সকলো মানুহৰ মানে আলহী যিমান অতিথি যিমান মানুহ আহিছে তাতে ফাটৰ আয়োজন কৰিছে সকলো, মানে লঘনে কোনো যাব পৰা নাই সেই তাত। আৰু সেইফালে মঞ্চ ইফালে দোকানে দোকান, পকা মিঠাইৰ দোকান, ইফালে কুনি ঘুগুনি দোকান, আৰু কিন্তু মানুহ নাই, লাহে লাহে আহিব। আৰু গাইজ মানুহবোৰ আহিব লাগিছে গাইজ। আৰু গাইজ অনন্য বাইদেউক ফুৰিবৰ কাৰণে মই বহুত এক্সাইটেড হৈ আছোঁ গাইজ, চাওক কি সুন্দৰ ভাষণ দি আছে। আজি যে এই অনুষ্ঠানটো পাতিছে তাৰ বাবে মই উদ্যোক্তাসকলক বহুত বহুত ধন্যবাদ দিব বিচাৰিছো, কাৰণ এনে ধৰণৰ অধিৱেশন বা অনুষ্ঠান মই পাতি থাকিলেহে আমাৰ সংস্কৃতি জীয়াই থাকিব, আমাৰ জাতি লাগে। আৰু গাইজ অনন্য বাইদেউ এটা ডেন্স কৰিব মানে কোনটো আৰু গাইজ বাইদেউক মাত দিবৰ কাৰণে চান্সে পোৱা নাই, মানে ভালদৰে কথা পাতিব মানে পোৱাই নাই, আৰু কি ক'ব, কম দামী ইউটিউবাৰৰ কথাটো গাইজ, সকলোৱে চেলফি উঠি আছে, মই কেতিয়া চান্স পাওঁ তাকে অপেক্ষা কৰি আছোঁ গাইজ।
উপায় নাপাই পিনে হাই বুলি মাত দিব দিলো আৰু বাইদেউ আৰু গাইছ ভিডিঅ'টো ইয়াতে হে গোৱা নাই আৰু অলপ পিছত আহিম ধামাকা হ'ব গাইছ আৰু অকণমান পিছত গাইছ উপাংকৃতা অলংকৃতা মন্দমণি শইকীয়া আৰু বৰষা ফুলকন্যা আৰু এইবিলাক আহিব শিল্পী ডাঙৰ ডাঙৰ মৰমৰ শিল্পী গাইছ আৰু আপোনালোকৰ ভিডিঅ'টো ইয়াৰ পৰা আৰু অলপমান পিছত আপোনালোকৰ বনাইছোঁ গাইছ চাই দিব।